আমি সংখ্যা রাখিছো মাত্র 5000 লড়াকে আমি 5 লাখ টাকা বাকি 95% অর্থাৎ টোটাল লোনর অনলি 5% উইল বি ইয়ারমার্ক ফর ক্যাটেগরি 1 বাকি 95% উইল গো টু দা ক্যাটেগরি 2 এই আসনিটো আমি দুটা দিশত বিভক্ত কৰিছো এটা হল যে অসমত বহুতো যুবক যুবতী আছে যিসকলে অভিযান্ত্রিক প্রতিষ্ঠান বা অভিযান্ত্রিক কলেজৰ পৰা ডিগ্রি লাভ কৰিছে যাক আমি বেচেলৰ ইন ইঞ্জিনিয়ারিং বুলি কম তাৰপিছত আমাৰ এগ্ৰিকালচাৰ কলেজৰ পৰা তেওঁলোক এগ্ৰিকালচাৰ গ্ৰেজুয়েশ্যন লৈছে ভেটেনাৰী কলেজৰ পৰা তেওঁলোকে ভেটেনাৰী গ্ৰেজুয়েটছ হৈছে বা তেওঁলোকে ফিছাৰী কলেজৰ পৰা ফিছাৰী গ্ৰেজুয়েশ্যন লৈছে এই ধৰণৰ যিখিনি প্ৰফেচনেল ডিগ্ৰী একুৱাৰ কৰিছে তেখেতসকলক আমি এটা কেটেগৰী কৰিছোঁ আৰু সেইটো কেটেগৰীত আমি 5 লাখ টকা এজন ল'ৰাক বা এজন যুৱতীক বা যুৱকক আমি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই 5 লাখ টকাৰ 2.5 লাখ টকা চৰকাৰী ছাবচিডি হ'ব বাকী 2.5 লাখ টকা তেখেতসকলে চৰকাৰক ঘূৰাই দিব লাগিব ঘূৰাই দিয়াৰ প্ৰক্ৰিয়াটো হ'ল যে 5 বছৰ তেওঁলোকে টকাটো আমাক ঘূৰাই দিব নালাগে 5 বছৰ লক ইন পিৰিয়ড হ'ব আৰু 5 বছৰত আমি তেওঁলোকৰ পৰা টকাটো উভতাই নলওঁ 5 বছৰ পিছত তেখেতসকলে এটা মান্থলি ইনষ্টলমেণ্টত আমাক টকাখিনি ঘূৰাই দিব আৰু আমি এটা এনেই ইনফৰ্মেলি এটা আমি হিচাপ কৰি চাইছিলোঁ যে মান্থলি ইনষ্টলমেণ্ট উইল বি 5000 ৰুপিজ কাৰণ আমি ইয়াক সুদ নলওঁ